সো फ्रेंड्स আহি পালেহি আজিৰ টেক নিউজ আৰু আজিৰ টেক নিউজত এনেকুৱা এটা খবৰ আছে যেটো শুনি পিনি মই বহুত হেপি হলো আৰু মোৰ বিশ্বাস আছে যে আপুনি বহুত হেপি হ'ব কম এতিয়া মই কি নিউজ আছে কিন্তু তাৰ আগতে মই কৈ থওঁ যদি ভিডিঅ চাই ভাল লাগে প্লিজ ভিডিঅটা লাইক কৰি দিব আৰু যদি নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ সৰু চেনেল লাহে লাহে আগবাঢ়ি মোৰ লগে ভাগে না কি কোৱা সো फ्रेंड्स প্ৰথম নিউজটো আহিছে আমাৰ ইণ্ডিয়ান ৰেলৱে ফালৰ পৰা ফেচিয়েল ৰিকগনিশ্যন সিস্টেম ইউজ কৰি পিনি এৰাউণ্ড 500 টা কেমেৰা বৰ্তমান ইনষ্টল কৰা হ'ল আৰু এই কেমেৰা গিটা কি হ'ব ধৰি লওক যদি ৰেলৱে প্লেটফৰ্মত কোনবা সন্দেহযুক্ত ব্যক্তি থাকে নাইবা কোনবা হিৰো ব্যক্তি থাকে তেনেহলে লগত সেই কেমেৰা গিটা ডিটেক্ট কৰি ল'ব পাৰিব আৰু মানে ইমান ভাল কেমেৰা গিটা আপোনাৰ মাস্ক পিনি থাকিলেও মানুহটো ডিটেক্ট হৈ যায় আৰু फ्रेंड्स দ্বিতীয় নিউজটো হৈছে গুগল পে ৰ লগত জড়িত আমি সকলোৱে গুগল পে ব্যৱহাৰ কৰো আৰু গুগল পে ব্যৱহাৰ কৰা সকলে কাৰণে এটা ভাল খবৰ যে আপোনালোকে পইচা এতিয়াৰ পৰা ফিক্স ডিপোজিট কৰি ৰাখিব পাৰিব গুগল পেত পেটিএমত অলৰেডি এই সুবিধাটো আছে আগৰ পৰা আৰু বৰ্তমান আপোনালোকে গুগল পেটো আপোনালোকে পইচা ফিক্স ডিপোজিট কৰিব পাৰিব মাত্ৰ ফিক্স ডিপোজিট কৰিবলৈ এটা কামে কৰিব লাগিব সেইটো হৈছে আপোনাৰ আধাৰৰ থ্ৰুদি অথেন্টিকেশন আপোনাৰ আধাৰ নম্বৰ দিব লাগিব ওটিপি আহিব ওটিপি মাৰি দিব আপোনাৰ তেনেকৈ সাইন আপ কৰিব লাগিব আৰু ইয়াৰ সুতৰ হাৰ নাই 3.5% পৰা 6.5% লৈকে পাব মানে যিমানে কমকে ৰাখিব সিমানে কমকে পাব আৰু সবতকে বেছি এবছৰলৈকে ৰাখিব পাৰিব তাত আপোনালোকে 6.5% লৈকে সুতৰ হাৰ পাব আৰু फ्रेंड्स মোৰ ভাল লগা নিউজটো আজিৰ হৈছে যে উইন্ডোজ 11 ক লৈ আৰু উইন্ডোজ 11 সকলে ব্যৱহাৰ কৰিবলৈ মানে উৎসুক হৈছে মই বহুত মন গৈ আছে কেনেকুৱা ফিচাৰ বা কেনেকুৱা টৰেন্টত একচুয়ালি লিক হৈছিল কিন্তু মই তাৰ পৰা ইউজ কৰা নাই কাৰণ ভয় লাগে না আজিকালি কোড কি কেনেকৈ কোড কি হৈ যায় সো উইন্ডোজ 11 অলৰেডি মাইক্ৰোসফটে এনাউন্স কৰিছে যে কোনোবাই যদি উইন্ডোজ 11 ইউজ কৰিব বিচাৰে তেনেহলে তেওঁ অফিচিয়েল সাইটৰ পৰা আপোনালোকে আইএসও টো ডাউনলোড কৰিব পাৰিব আইএসও ফাইল ডাউনলোড কৰি পিনি আপোনালোকে নিজৰ কম্পিউটাৰত ইনষ্টল কৰিব পাৰিব আৰু তাৰ কাৰণে মানে ধৰি লওক কোনো হানি বাহিনী কোনো একো নাই আপোনালোকে সকলোৱে উইন্ডোজ 11 ব্যৱহাৰ কৰিব পাৰিব এতিয়াৰ পৰা মইটো ব্যৱহাৰ কৰিমে মই ৰিভিউ দিম আপোনালোকে মুঠতে সাবস্ক্ৰাইব কৰি থাকক 4 নম্বৰ নিউজটো হৈছে আইফোন 13 ক লৈ আৰু জন প্ৰচেছ যোনে এজন লিকাৰ হয় টুইটাৰত তেওঁ টুইট কৰি মানে লিক্স বিলাক দি থাকে যে আইফোন কেতিয়া হ'ব কি ৰিলিজ হ'ব সো তেওঁৰ লিক্স বিলাক বহুতে ভেৰিফাইড হয় বহুতখিনি কথা মিলি যায় কেইটামান কথা নিমিলে বাৰু বাট ষ্টিল বহুতখিনি কথা মিলি যায় সো তেওঁ এটা লিক দিলে যে আইফোন 13 ৰিলিজ হ'ব ছেপ্টেম্বৰ 17 তাৰিখে ছেপ্টেম্বৰ 24 তাৰিখে আৰু আপোনালোকে প্ৰি বুক কৰিব পাৰিব ছেপ্টেম্বৰ 17 তাৰিখে সো কোনোবাই যদি আইফোন 13 ল'ব বিচাৰিছে কিডনি সিডি বেচিব বিচাৰিছে কিডনি সিডি নেবেচিব বাৰু ধেমালিহে কৰিছো আইফোন হয় দেহাটো দেহা হয় গটিকে আইফোন 13 আহি আছে ধেমালি ব্লক সাইডত ৰাখক আইফোন 13 আহি আছে যদি কোনোবাই কিনিব বিচাৰে তেনেহলে ছেপ্টেম্বৰ 17 তাৰিখৰ পৰা প্ৰি বুকিং কৰিব পাৰিব আৰু फ्रेंड्स হেকৰ নিউজটো হৈছে আইফোন 12 ক লৈ আইফোন 12 আৰু আইফোন 12 প্ৰো এই দুইটা ফোনতে কি হৈছিল আপোনাৰ যোনটো ইয়াৰপিস থাকে মানে যোনটো কথা পতা স্পিকাৰটো থাকে সেই স্পিকাৰটো বহুতৰ প্ৰবলেম দিলে আৰু প্ৰবলেম দিয়াৰ পিছত বহুতে যেতিয়া কমপ্লেইন কৰিলে তেতিয়া এপলে কথাটো মানে ষ্টাডি কৰাৰ পিছত গম পালে যে হয় তেওঁলোকৰ ম্যানুফ্যাকচাৰিংতে প্ৰবলেম আছিল সেইবাবে এপলে আপোনাৰ ম্যানুফ্যাকচাৰিং যোনটো ডিপাৰ্টমেন্ট আছিল সেইবোৰ ষ্টাডি কৰি মিলি সকলোখিনি কৰাৰ পিছত এপলে এনাউন্স কৰিলে যে যাৰ এনেকুৱাখিনি প্ৰবলেম আছে তেওঁলোকে ফ্ৰীতে তেওঁলোকৰ সাৰ্ভিস দিব আৰু এক্সচেঞ্জ কৰি লৈ যাব পাৰিব কিন্তু কথা এটাই যে এই আইফোন 12 বা আইফোন 12 প্ৰো টো স্ক্ৰিনটো ভঙা হ'ব নালাগিব যদি স্ক্ৰিনটো ভঙা হয় তেনেহলে স্ক্ৰিনৰ যোনটো ৰিপেয়াৰ সেই স্ক্ৰিন ৰিপেয়াৰটো আগতীয়াকৈ কৰিব লাগিব পে কৰি পিনি তাৰ পিছত যোনটো ইয়াৰপিস হ'ব হেতু আপোনালোকক ফ্ৰীতে ৰিপ্লেস কৰি দিব সো এটা এটা মানে ভাল খবৰ যাৰ আইফোন 12 বা আইফোন 12 প্ৰো আছে যদি তেনেকুৱা কোনবা কিবা প্ৰবলেম আছে তেনেহলে এতিয়া গৈ পিনি আপোনালোকে আইফোন 12 আৰু আইফোন 12 প্ৰো ৰিপেয়াৰ কৰি লওক ফ্ৰীতে সো फ्रेंड्स এটো আছিল আজিৰ টেক নিউজ আৰু পুনৰ লগ পাম এনেকুৱা ধৰণৰ টেক নিউজ বিলাক চাবলৈ হলে আপোনালোকে মুঠতে সাবস্ক্ৰাইব কৰি দিয়ক সো फ्रेंड्स আজিলৈ আহিছো পুনৰ লগ পাম জয় অসম